এগৰাকী পাকিস্তানী সুন্দৰী, বলিউডৰ প্ৰথম গ্ল্যামাৰ গাৰ্ল, যাৰ সৌন্দৰ্যৰ বিষয়ে চৰ্চা হৈছিল সমগ্ৰ বিশ্বত। তেওঁৰ সৌন্দৰ্যক লৈ আজিও চৰ্চা হয়। কোন এই অভিনেত্ৰী? জানিবলৈ শেষলৈকে চাওক এই প্ৰতিবেদন। বলিউডৰ এগৰাকী অভিনেত্ৰী যিয়ে সেই সময়ৰ সকলো অভিনেত্ৰীকে চেৰ পেলাইছিল, তেওঁ কোৱা হৈছিল বলিউডৰ প্ৰথম গ্ল্যামাৰ গাৰ্ল। হয়, আমি বেগম পাৰাৰ কথা কৈছোঁ। বেগম পাৰাৰ প্ৰকৃত নাম আছিল জুবেদা উল হক। 1940 চনৰ পৰা 1950 চনলৈকে তেওঁ ছবি জগতত সক্ৰিয় আছিল। তেওঁৰ অভিনয় আৰু সৌন্দৰ্যই সকলোৰে মন জয় কৰিছিল। 1950 চনত তেওঁ বলিউডৰ গ্ল্যামাৰ গাৰ্ল হিচাপে পৰিচিত আছিল। 1951 চনত লাইভ আলোচনীৰ বাবে তেওঁ ফটোশ্বুট কৰিছিল। ফটোগ্ৰাফাৰ জেমছ ৱাকৰ বাবে ফটোৰ পজ দিছিল বেগম পাৰাই। এই ফটোশ্বুটৰ পিছতে বিখ্যাত হৈ পৰিছিল অভিনেত্ৰীগৰাকী। সমগ্ৰ বিশ্বতে বিখ্যাত হৈ পৰিছিল বেগম পাৰা। আমেৰিকাৰ সৈন্যই তেওঁৰ ফটো পকেটত ৰাখি যুদ্ধ কৰাৰ কথাও জানিবলৈ পোৱা যায়। বেগম পাৰাৰ জন্ম হৈছিল সেই সময়ৰ ব্ৰিটিছ ভাৰতত, যি বৰ্তমান পাকিস্তানত অৱস্থিত। তেওঁৰ পিতৃ মিয়ান এনচানুল হক এজন ন্যায়াধীশ আছিল। তেওঁ বৰ্তমানৰ উত্তৰ ৰাজস্থানৰ ৰাজকীয় ৰাজ্য বিকানেৰত ন্যায়িক সেৱাত কৰ্মৰত আছিল। তাত তেওঁ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হয়। সেই সময়ৰ শ্ৰেষ্ঠ ক্ৰিকেটাৰ আছিল হক। সেইবাবে বেগম পাৰাৰ শৈশৱ পাৰ হৈছিল বিকানেৰত। তেওঁ শিক্ষা গ্ৰহণ কৰিছিল আলিগড় মুছলিম বিশ্ববিদ্যালয়ত। 1930 চনত তেওঁ বম্বেলৈ গৈছিল। 1944 চনত তেওঁ চন্দ্ৰ ছবিখন অভিনয় কৰিছিল যদিও নিজকে প্ৰতিষ্ঠা কৰিব পৰা নাছিল। ছোনি মহিৱাল, নীলকমল, লেইলা মজনু আৰু কিস্মত কা খেলত তেওঁ বলিষ্ঠ অভিনয় কৰিছিল। শেষবাৰৰ বাবে বেগম পাৰাক দেখা গৈছিল 2007 চনত সঞ্জয় লীলা ভাঞ্চালীৰ ছবি সাৱৰিয়াত। নিউজ ডেস্ক, TNL News।